সৰস্বতী পূজা পালেহি আৰু নহয়নে, মাজত মাথো কেইটামান দিন আছে সৰস্বতী পূজালৈ। আৰু এই সৰস্বতী পূজাটোৰ কাৰণে ল'ৰা ছোৱালী সকলোৱে কিমান মানে অধীৰভাৱে বাট চাই থাকে নহয়নে। আৰু ফাইনেলি সৰস্বতী পূজা আহি পাবহিয়ে। আৰু সৰস্বতী পূজালৈ বহুত ছোৱালীয়ে চাগে প্ৰিপেৰেশ্যন কৰিলে নহয় জানো, কেনেধৰণৰ কাপোৰ পিন্ধিব, কেনেধৰণৰ মেকআপ কৰিব, কেনেধৰণৰ জুৱেলাৰী পিন্ধিব। আৰু সেয়েহে ময়ো ভাবিছোঁ আপোনালোকৰ ওচৰলৈ এটা সৰু সুৰা মেকআপ টিউটৰিয়েলকে আগবঢ়াওঁ, মানে সৰু সুৰা এটা মেকআপৰ ভিডিঅ'কে আগবঢ়াওঁ, যিসকলে মেকআপ কৰিব নাজানে তেওঁলোকে অলপ চলপকৈ আৰু মেকআপ শিকিব পাৰিব। আৰু মই দেখিছোঁ নহয় এই মেকআপ লুকটো আপোনালোকৰ ওচৰলৈ আজি আগবঢ়াম, সেয়েহে পলম নকৰিব লওকচোন, মেকআপটো কেনেদৰে কৰিলোঁ চাই লওঁ। তেনেহ'লে ফাৰ্ষ্ট ষ্টাৰ্ট কৰোঁ স্কিন কেয়াৰৰ পৰা। মেকআপৰ আগত আমাৰ স্কিনখন হাইড্ৰেট এণ্ড ময়শ্চাৰাইজ কৰি লোৱাটো মাষ্ট হয়। সেয়েহে প্ৰথমে মই লগাইছোঁ ওঠত ভেজলিন, আৰু ঠাণ্ডাদিনত ইমান বেছি ওঠখন শুকান হৈ যায় সেয়েহে ভেজলিনটো মাষ্ট হয়। আৰু তাৰপিছতে মই গোলাপ জল এজ এ টনাৰ হিচাপে লগাইছোঁ, আৰু টনাৰখিনি লগোৱাৰ পিছতে মই লগাই ল'ম ময়শ্চাৰাইজাৰ। আৰু যিহেতুকে সৰস্বতী পূজা দিনৰ ভাগতে হ'ব, সেয়েহে আপোনালোকে ছানস্ক্ৰীন ব্যৱহাৰ কৰিবলৈ কিন্তু নাপাহৰিব। যদি ছানস্ক্ৰীন ব্যৱহাৰ নকৰাকৈ ৰ'দত ওলায় তেতিয়াহ'লে আপোনালোকৰ মেকআপটো অকণমান ক'লা হৈ যোৱাৰ সম্ভাৱনা থাকে। তো এয়া মই ক্ৰীম ধুনীয়াকৈ লগাই ল'লোঁ আৰু মোৰ স্কিন কেয়াৰ ডান। এতিয়া বলক মেকআপৰ ষ্টেপকেইটালৈ আগবাঢ়োঁ। মেকআপৰ প্ৰথম ষ্টেপটো হৈছে প্ৰাইমাৰ ব্যৱহাৰ কৰা স্কিনত। আৰু প্ৰাইমাৰ ব্যৱহাৰ কৰিলে কি হয় জানেনে, আমাৰ যে ফেচিয়েল হেয়াৰখিনি থাকে তাৰ যিখিনি ছিদ্ৰ, সেই ছিদ্ৰখিনি মেকআপ কৰোঁতে ওলাই নাযায়। প্ৰাইমাৰ ব্যৱহাৰ কৰিলে নোমৰ গুৰি ছিদ্ৰখিনি ব্লাৰ আউট কৰি দিয়ে আৰু আমাৰ স্কিনখন স্মুথ কৰে। আপোনালোকে যেতিয়া প্ৰাইমাৰটো লগাব দেখা পাবই, স্কিনখন মানে একদম চিল্কি স্মুথ হৈ যায়, যাৰ ফলত মেকআপটো ধুনীয়াকৈ ফুটি উঠে। আৰু এয়া মই ধুনীয়াকৈ প্ৰাইমাৰ লগাই ল'লোঁ। এতিয়া লগাম মই ফাউণ্ডেশ্যন। আজি মই মেকআপ প্ৰডাক্টখিনি আপোনালোকক দেখাইছোঁ যদিও নামখিনি কৈ যোৱা নাই, কাৰণ সকলোৰে বাজেটটো বেলেগ বেলেগ হয়, সেয়েহে আপোনালোকে নিজৰ বাজেটৰ একৰ্ডিং এটা ফাউণ্ডেশ্যন, এটা বিবি ক্ৰীম নাইবা চিচি ক্ৰীম কিনি ল'ব। এয়া মই দুই পাম্প ফাউণ্ডেশ্যন হাততে উলিয়াই লৈ ডট ডট কৰি স্কিনখনত লগাই লৈছোঁ। আৰু এটা তিতা বিউটি ব্লেণ্ডাৰৰ সহায়ত ভালদৰে মই ফাউণ্ডেশ্যনখিনি ব্লেণ্ড কৰিছোঁ। তিতা বিউটি ব্লেণ্ডাৰ মানে আপোনালোকে যিটো বিউটি ব্লেণ্ডাৰ আছে সেইটো অকণমান পানীত তিয়াই লৈ তাৰ এক্সেছিভ পানীখিনি চেপি লৈ পেলাই ফাউণ্ডেশ্যনখিনি ব্লেণ্ড কৰিবচোন। তেতিয়া কিমান ধুনীয়াকৈ মানে একদম স্মুথলি ফাউণ্ডেশ্যনখিনি ব্লেণ্ড হৈ যায় আপোনালোকে নিজে গম পাব। তো এয়া চাওক, মই ধুনীয়াকৈ ফাউণ্ডেশ্যনখিনি ব্লেণ্ড কৰি ল'লোঁ। ফাউণ্ডেশ্যন লগোৱাৰ সময়ত এটা কথা কিন্তু একেবাৰে পাহৰি নাযাব, আপোনালোকে ডিঙিৰ অংশটো অলপমান ফাউণ্ডেশ্যন লগাই ল'ব পাতলকৈ, নহ'লে কিন্তু মুখৰ কালাৰ আৰু ডিঙিৰ কালাৰটো যদি বেলেগ হৈ থাকে একদমেই বেয়া দেখি। প্ৰত্যেকজনী ছোৱালীৰ ওচৰতে ভাল এডাল আইব্ৰ' পেঞ্চিল নাইবা এনেধৰণৰ এখন আইব্ৰ' পেলেট থকাটো মাষ্ট হয়, কাৰণ যদি আমাৰ চেলাইযোৰ ধুনীয়াকৈ ডিফাইন হৈ থাকে তেতিয়াহ'লে কিন্তু মেকআপ নকৰিলেও খুব ধুনীয়া দেখি। আৰু মেকআপৰ কথা আহিলেতো আইব্ৰ'যোৰ ছেট কৰাটো মাষ্ট হয়। তো মই ধুনীয়াকৈ চাওক আইব্ৰ' ব্লেক কালাৰটো লৈ পেলাই এডাল ব্ৰাছৰ সহায়ত ধুনীয়াকৈ ড্ৰ কৰি লৈছোঁ আৰু দুইটা চকুতে ধুনীয়াকৈ মই ড্ৰ কৰি ল'লোঁ। আইব্ৰ' ফিল আপ কৰিব লাগে মুঠতে, যোনখিনিত গেপ থাকে সেই গেপখিনিত ধুনীয়াকৈ লগাই লৈ পেলাই আইব্ৰ'যোৰ ফিল আপ কৰি ল'লে হৈ যায়। আৰু আইব্ৰ'যোৰ ফিল আপ কৰাৰ পিছত আৰু অকণমান ডিফাইন কৰিবৰ কাৰণে মই আইব্ৰ'যোৰৰ ছাইডত ধুনীয়াকৈ মই কনচিলাৰ লগাই লৈছোঁ। এইটো সেইসকলেই কৰিব পাৰে যাৰ ধৰি লওক চেলাৰী থ্ৰেডিং কৰা হোৱা নাই আৰু আইব্ৰ'যোৰ শ্বেপ নাই, শ্বেপ দিবৰ কাৰণে কনচিলাৰ ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰো যদি চেলাৰী থ্ৰেডিং কৰা হোৱা নাই তেতিয়াহ'লে আপোনালোকে চেলাৰী তল আৰু ওপৰ অংশত মই ভিডিঅ'টো দেখুওৱাৰ দৰে কনচিলাৰ লগাই লৈ এডাল ব্ৰাছৰ সহায়ত ধুনীয়াকৈ ব্লেণ্ড কৰি দিব। দেখিব আপোনালোকৰ চেলাৰীযোৰ খুব ধুনীয়াকৈ শ্বেপত আহি যাব। আৰু কনচিলাৰ যিহেতুকে মই লগাইছিলোঁ, ব্ৰাছডালত এক্সট্ৰা কনচিলাৰ লাগি আছে, সেয়েহে মই আইলিডটো ব্যৱহাৰ কৰি দিছোঁ। তেতিয়া কি হয়, ধুনীয়াকৈ আই মেকআপটো ফুটি উঠে। আইব্ৰ'যোৰ ফিল আপ কৰাৰ পিছতে এটা কম্পেক্ট পাউডাৰ লৈ ধুনীয়াকৈ মই গোটেই মুখখনতে ব্যৱহাৰ কৰিছোঁ, মানে মই ফাউণ্ডেশ্যনখিনি ছেট কৰি ল'লোঁ। এয়া আজি মই আপোনালোকক মেকআপৰ ষ্টেপখিনিহে দেখাইছোঁ। যিসকল টিনেজাৰ হয় বা মেকআপ কৰিব নাজানে তেওঁলোকে আচলতে সৰু সুৰাকৈ অকণমান হ'লেও মেকআপ কৰিবলৈ শিকিব পাৰিব। তো এতিয়া মই আই মেকআপটো কৰিম। প্ৰথমে মই আইলিডত এটা বেছ কালাৰ হিচাপে লাইট অৰেঞ্জ কালাৰ বা স্কিন কালাৰৰ এটা ছেট ধুনীয়াকৈ মই ব্লেণ্ড কৰি লৈছোঁ। ভিডিঅ'টোৰ ষ্টাৰ্টিঙত আপোনালোকে মোক দেখিছে মই এযোৰ গ্ৰীণ কালাৰৰ কাপোৰ পিন্ধিছোঁ, সেয়েহে মই আজি অকণমান গ্ৰীণিছ আই মেকআপটো কৰিম। সেয়েহে মই এয়া গ্ৰীণ কালাৰটো লৈ পেলাই পুনৰ মই অৰেঞ্জ কালাৰটোৰ ওপৰতে গ্ৰীণ কালাৰটো লগাই লৈছোঁ। আচলতে গ্ৰীণ কালাৰটো ডাইৰেক্ট চকুৰ আইলিডত লগাই ল'লে একদমেই ফুটি নুঠে, সেয়েহে মই প্ৰথমেই বেছ কালাৰ হিচাপে অৰেঞ্জ কালাৰটো বা স্কিন কালাৰটো লগাই লৈছোঁ। তাৰপিছত এয়া মই গ্ৰীণ কালাৰটো ধুনীয়াকৈ ব্ৰাছডালৰ সহায়ত আইলিডত ব্লেণ্ড কৰি লৈছোঁ।
আসলে আই মেকআপে হোক বা ফাউন্ডেশন লগার কথা আহিলে মুঠতে যিমান ধুনিয়াকে ব্লেন্ড করব সিমান ধুনিয়াকে আই মেকআপটো ফুটি উঠে। এতিয়া মই আই শ্যাডো প্যালেটখনৰে এটা সিমারি সেট লৈছো আৰু যিটো সিমারি সেট মোৰ কাপোৰজোৰ লগত এক্স্যাক্টলি ম্যাচ কৰিছে আৰু মই আঙুলিৰ সহায়তে লৈ পেলাই গ্রিন কালারৰ আই শ্যাডোটোৰ ওপৰতে ধুনীয়াকে প্লেস কৰিছো একদম পাতলকৈ। আপোনালোকে ইচ্ছা কৰিলে এডাল বার্ষৰ সহায়তো ভালদৰে ব্লেন্ড কৰি লব পাৰে আৰু যদি আপোনালোকে মেকআপ কৰিব নেজানেও তেতিয়াহলে ইমান সিম্পলকৈ এই যদি আই মেকআপটো কৰে তেতিয়াহলে ভাবিব আপোনালোকে খুব ধুনীয়াকৈ মেকআপ কৰিব জানে। একেবাৰে শেষত মোৰ আই মেকআপটো কমপ্লিট কৰিবৰ কাৰণে মই এটা চক অৰেঞ্জ কালাৰ লৈছোঁ আৰু এডাল ফ্লেট ব্ৰাছৰ সহায়ত মোৰ চকুৰ যিটো ৱাটাৰ লাইন আছে বা চকুৰ পাখিৰ তল অংশত ধুনীয়াকৈ একদম পাতলকৈ লগাই দিছোঁ। এনেকৈ কৰিলেও কিন্তু আই মেকআপটো খুব ধুনীয়াকৈ ফুটি উঠে আৰু আপোনালোকে যদি মেকআপ কৰিব নেজানেও মানুহে দেখি ভাবিব ছোৱালীজনীয়ে কিন্তু অলপ চলপ মেকআপ কৰিব জানে দেই। চ' আপোনালোকে এই ট্ৰিক্সটো ট্ৰাই কৰি চাব। এয়া মই একেবাৰে চিম্পলকৈ কৰা আই মেকআপটো কমপ্লিট হৈ গ'ল আৰু মই অফ কেমেৰাত আইলাইনাৰ লগাই ল'লোঁ। এতিয়া মই লগাম মাস্কাৰা। মাস্কাৰা লগোৱাৰ আগত চাওকচোন মই এডাল আইলাইচিছ কাৰ্লাৰৰ সহায়ত চকু পাখিখিনি কাৰ্ল কৰি লৈছোঁ। এনেকৈ যদি কাৰ্ল কৰি লৈ মাস্কাৰা লগোৱা যায় তেতিয়াহ'লে আপোনালোকে ফেক আইলাইচিছ নলগালেও চকুৰ পাখিৰ যিটো ভলিউম বা খুব ধুনীয়াকৈ মানে ফেক আইলাইচিছ লগোৱাৰ দৰে এটা ভলিউম আহি যায়। তো আপোনালোকে এইটো কৰিব পাৰে, অপশ্যনেল হয়। আৰু চাওকচোন বিজুতি ঘটিলেই নহয়, মাস্কাৰা লগাওঁতে এয়া চকুৰ কাষতে লাগি গ'ল। বাৰু যি কি নহওক শুকাই গ'লে মই আঁতৰাই দিম। আৰু এয়া দেখা পাইছেই মই মাস্কাৰা লগোৱাৰ পিছত চকু পাখিখিনি কিমান ধুনীয়াকৈ এটা কোট লাগি গৈছে মাস্কাৰা আৰু ভলিউমো আহি গৈছে। মোৰ মেকআপ কৰা আধা আধি কমপ্লিট হৈছে যদিও আৰু দুটামান ষ্টেপ বাকী আছে, তাৰে ভিতৰত এটা হৈছে ব্লাছাৰ ব্যৱহাৰ কৰা। সেয়েহে আপোনালোকে এনেধৰণৰ এখন আই শ্বেড' পেলেট আনিব য'ত ধৰি লওক ব্লাছাৰৰ যিখিনি কালাৰ বা হাইলাইটাৰৰ কালাৰখিনি থাকে। চাওকচোন মই এই আই শ্বেড' পেলেটখনৰ পৰা আজি আপোনালোকক ব্লাছাৰ ব্যৱহাৰ কৰি দেখাম। তাৰে এটা লাইট অৰেঞ্জ কালাৰ লৈছোঁ আৰু মই চিক বনত ধুনীয়াকৈ এই ব্লাছাৰখিনি এডাল ব্ৰাছৰ সহায়ত ব্যৱহাৰ কৰিছোঁ। দেখিছেনে, যদি আপোনালোকৰ ওচৰত ব্লাছাৰ নাথাকে তেতিয়াহ'লে এই ট্ৰিক্সটো আপোনালোকে ফ'ল' কৰি চাব পাৰে। আৰু একেখন আই শ্বেড' পেলেটৰ পৰাই আপোনালোকে হাই যিখিনি পইণ্ট আছে মুখৰ সেই পইণ্টখিনিত আপোনালোকে হাইলাইটাৰ ব্যৱহাৰ কৰিব পাৰে। বিশেষকৈ আপোনালোকে নাকৰ এই অংশখিনিত আপোনালোকে হাইলাইটাৰ ব্যৱহাৰ কৰিব আৰু আপোনালোকৰ গালৰ যিখিনি চিকবোন আছে সেই ওপৰৰ হাইলাইটেড পইণ্টখিনিত আপোনালোকে ব্যৱহাৰ কৰিব আৰু চকুৰ যিখিনি ইনাৰ কৰ্ণাৰ আছে সেইখিনিত হাইলাইটাৰ ব্যৱহাৰ কৰিব। একেবাৰে শেষত মই ওঠখন লিপ লাইনাৰৰ সহায়ত আউটলাইন কৰি লিপষ্টিক ব্যৱহাৰ কৰিছোঁ আৰু মেকআপটো লং লাষ্টিং কৰিবৰ কাৰণে ছেটিং স্প্ৰে ব্যৱহাৰ কৰিছোঁ। যদি আপোনালোকেও সৰস্বতী পূজাৰ দিনাখন মেকআপটো বহুত দেৰিৰ কাৰণে লং লাষ্টিং কৰি ৰাখিবলৈ বিচাৰে এটা ছেটিং স্প্ৰে আপোনালোকে ব্যৱহাৰ কৰিব। আৰু এয়া মোৰ মেকআপ কমপ্লিট হৈ গৈছে। কেনেকুৱা লাগিছে মেকআপটো জনাব। একেবাৰে সহজভাৱে ষ্টেপ বাই ষ্টেপ কেনেদৰে মেকআপ কৰিব পাৰি আপোনালোকক দেখালোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। বন্ধু বান্ধৱীসকল, আশা ৰাখিলোঁ যিসকলে অলপ হ'লেও মেকআপ কৰিব নেজানে তেওঁলোকে মোৰ এই ভিডিঅ'টোৰ পৰা মেকআপৰ অকণমান হ'লেও আইডিয়া পাব পাৰিলে। অৱশ্যে বৰ্তমান সময়ত ইউটিউবত ইমান বেছি ভিডিঅ' এভেইলেবল যে সকলোৱে মেকআপ কৰিব জানেই, একদম টিনেজাৰৰ পৰা ডাঙৰ সকলোলৈকে, হয়নে? তো যিয়ে নহওক, আজি ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে মোক জনাবচোন। যদি ভাল পালে এটা লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদি আগন্তুক ভিডিঅ'সমূহ পাই থাকিবলৈ মন আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি থ'ব। তেনেহ'লে মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ' সৈতে লগ পাম। তেতিয়ালৈ বহুত বহুত ধন্যবাদ।